স্বাগতম জানাইছো আমাৰ এই বিশেষ অনুষ্ঠান কেপছৰ 5 মিনিটৰ পেট পূজাৰ আজিৰ খণ্ডটিলৈ মোৰ লগত আছে অসমৰ এগৰাকী যুৱ প্ৰজন্মৰ অভিনেতা অর্ণব আয়ান নমস্কাৰ স্বাগতম জানাইছো তোমাক আমাৰ এই বিশেষ অনুষ্ঠানলৈ কি বনাম বুলি ভাবিছা মই আজি এক পকৰা বনাম বুলি ভাবিছো ওকে ভাল লাগিব ইভিনিং টাইমত খাই আৰু মনো গৈছে আসলে কিবা এটা এনেকুৱা স্নেক্স কিবা এটা খাবৰ কাৰণে তে আৰম্ভ কৰোঁ ন ঠিক আছে কি কি লাগিব এক পকৰা বনাবলৈ প্ৰথমতে আমাক অকণমান বেচন লাগিব এইটো হ'ল চাউলৰ গুড়ি আৰু এইখিনি হালধি তাৰপাছত এইটো জ্বলাৰ গুড়ি এনেকৈ মচলাখিনি লাগিব এতিয়া আমি বেচন লওঁ কেইচামচমান নিজৰ আন্দাজ মতে লৈ ল'লোঁ এইটো চাউলৰ গুড়ি সমান পৰিমাণে মিলাই দিলে ভাল তাৰপিছত গৰম মচলা হালধি আৰু এইটো হ'ল জালুকৰ গুড়া আচলতে ঘৰুৱা জালুকৰ গুড়াৰ গোন্ধটো অকণমান ধুনীয়া বেছি ধুনীয়া এতিয়া অকণ পানী মিক্স কৰিম অলপ নিমখ লাগিব অৰ্ণৱ বৰ্তমান তুমি জোনাকৰ এখন ধাৰাবাহিক কৰি আছা মেগা ধাৰাবাহিক হয় জোনাকৰ চিৰিয়েলখনৰ নাম হ'ল মনৰ নিজানত মনৰ নিজানত জোনাক আচলতে দৰ্শকে বিৰাট ধুনীয়াকৈ আঁকোৱালি লৈছে ধাৰাবাহিকখন আৰু তোমাৰ চৰিত্ৰটো কেনেকুৱা আছে মোৰ চৰিত্ৰটো হ'ল খুবেই ভাল জেণ্টেল চৰিত্ৰ মই যেনেকুৱা কেৰেক্টাৰটো তেনেকুৱা পাইছোঁ খুবেই কৰি ভাল লাগিছে আৰু আমাৰ গোটেই টীমটো বহুত ভাল চবে সকলোকে মানে হেল্প কৰে আৰু যিমান পাৰে যোনে যেনেকৈ তো তেনেকৈ আগবাঢ়ি গৈ আছে 9:30ৰ পৰা দি আছে মানে মানডে টু ফ্ৰাইডে কণীটো মই বইল কৰিলোঁ বইল কৰি মই ৰাউণ্ডকৈ কাটিছোঁ আপোনালোকে স্কুৱেৰ টাইপো কাটিব পাৰে বা আপোনালোকে দুফাল কৰি কাটিব পাৰে মানে যাৰ যেনেকৈ পছন্দ তেনেকৈ কাটি দিব পাৰে এক প্ৰকাৰটো সঁচাকৈ আচলতে মানে 5 মিনিটৰে হয় ইয়াক খালি ফ্ৰাই কৰা সময়খিনি যি লাগে আৰু যিসকলে মানে আমাৰ য়েল্ল' পাৰ্টটো খাবলৈ টান পায় মানে প্ৰটিন বেছি থাকে সেইকাৰণে ওলাই লয় অকল হোৱাইট পাৰ্টটো খাব পাৰে পকোৰাও কৰিব পাৰে অকণমান ধাৰাবাহিকখনৰ বিষয়ে কোৱাচোন ধাৰাবাহিকখন একেবাৰে ঘৰুৱা কাহিনীৰ হয় কনচেপ্টটো খুবেই ধুনীয়া আমাৰ ডাইৰেকশ্যন কৰিছে মনজিত শৰ্মা আৰু ধাৰাবাহিকখন জোনাক চেনেলত দিয়ে প্ৰতি সোমবাৰৰ পৰা শুকুৰবাৰলৈ 9:30 বজাত গতিকে দৰ্শকসকলে বহুত ধুনীয়াকৈ আঁকোৱালি লৈছে গতিকে আশা কৰিছোঁ এনেকৈ আঁকোৱালি লওক আপোনালোকে আশীৰ্বাদ দিয়ক গতিকে আপোনালোকে বিচৰা ধৰণে যাতে আমি অভিনয় কৰি আগবাঢ়ি যাব পাৰোঁ তাৰে কামনা বিচাৰিছোঁ হৈ গৈছে চাগে হৈ গৈছে এতিয়া আমি নমাই দিছোঁ যোনে যোনে খাব বিচাৰে এইটো ধুনীয়াকৈ বনাবলৈ সময়ৰ কাৰণে বিৰাটেই ধুনীয়া আচলতে বঢ়িয়া টাইমো কম লাগিল তাইও টেষ্টি লাগিলে এক পকোৰা বনোৱা হৈ গ'ল মই অকণমান সজাই দিওঁ ন আৰু পদিনা চাটনিটোৰ লগত বেছি ভাল লাগিছে আচলতে জ্বলা আৰু তোমাৰ নিমখ চিমখ বিৰাটেই ধুনীয়া হৈছে আৰু খুব কম সময়ৰ ভিতৰত গধূলি চাহকাপৰ লগত যদি এনেকুৱা পকোৰা হয় আৰু কি লাগিছে আৰু কিবা ক'ব বিচাৰিবা নেকি জোনাক চেনেলত প্ৰতি সোমবাৰৰ পৰা শুকুৰবাৰলৈ মনলৈ জানত জোনাক 9:30 বজাত গতিকে চাবলৈ নাপাহৰিব লগতে চাই থাকক 5 মিনিটৰ পেট পূজা ধন্যবাদ আচলতে ধুনীয়াকৈ কৰি দিলা প্ৰমোশ্যনটো আৰু দৰ্শকসকল আজিৰ খণ্ডটিৰ পৰা আমি বিদায় ল'ম চাই থাকিব আপোনালোকৰ প্ৰিয় অনুষ্ঠান কেপছৰ 5 মিনিটৰ পেট পূজা